মোৰ পুত্ৰ হিমন্তক মই ৰাজনীতি কৰিব দিছো ৰাজনীতি কৰিছে পুত্ৰৰ কথা মই তেনেকে নকওঁ মই ৰাজনীতি কৰিব দিছো ৰাজনীতি কৰিছে ইয়াত আমাৰ ঘৰুৱাভাৱে কোনো সংস্পৰ্শ নাই ইয়াত কোনো ঘৰুৱাভাৱে আমাৰ কোনো ৰাজনীতিৰ সংস্পৰ্শ নাই আমি আধ্যাত্মিক চিন্তাৰে চলি আছো গতিকে আমি আমি ঘৰ ঘৰে আমি আধ্যাত্মিক লাইনত চলি আছো আমি সদায় ভাৰতীয় সংস্কৃতিৰ ওপৰত চলা মানুহ আমি সিয়ে তাক মই সমাজৰ কাম কৰিবৰ বাবে উলিয়াই দিছো তাক মই উলিয়াই দিছো সমাজৰ কাম কৰিব ৰাইজৰ কৰিব সি ৰাইজৰ কাম কৰা সি কৰা ৰাইজৰ কামে মাতৃৰ হৃদয় যি আনন্দ দিব তাৰ সমান আনন্দ মই জীৱনত নাপাওঁ ৰাইজৰ কামৰ সফলতাই আমাৰ মাতৃ হৃদয়ত যি আনন্দ দিব তাৰ সমান আনন্দ আৰু মই জীৱনত নাপাওঁ গতিকে ল'ৰাই কাম কৰক তাক আশীৰ্বাদ দিছোঁ আজিৰ এই পবিত্ৰ দিৱসত গুৱাহাটী মহানগৰী দিছপুৰত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ 100 দিন সম্পূৰ্ণ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ মাতৃ মৃণালিনী দেৱীৰ মন্তব্য পুত্ৰৰ কথা মই তেনেকে নকওঁ মই ৰাজনীতি কৰিব দিছোঁ ৰাজনীতি কৰিছে ইয়াত কোনো ঘৰুৱাভাৱে আমাৰ কোনো ৰাজনীতিৰ সংস্পৰ্শ নাই আমি ঘৰ ঘৰে আমি আধ্যাত্মিক লাইনত চলি আছো আমি সদায় ভাৰতীয় সংস্কৃতিৰ ওপৰত চলা মানুহ আমিয়ে তাক মই উলিয়াই দিছোঁ সমাজৰ কাম কৰিব ৰাইজৰ কৰিব সি ৰাইজৰ কাম কৰা ৰাইজৰ কামৰ সফলতাই আমাৰ মাতৃ হৃদয়ত যি আনন্দ দিব তাৰ সমান আনন্দ আৰু মই জীৱনত নাপাওঁ গতিকে ল'ৰাই কাম কৰক তাক আশীৰ্বাদ দিছোঁ আজিৰ এই পবিত্ৰ দিৱস 100টা দিন হৈ গ'ল খুব মানে সফল বুলি দাবী কৰিছে বহুজনে ভাল বুলি কৈছে 100টা দিন ভালে ভালে গ'ল আপোনাৰ মতে কেনেকুৱা কি দুটা কাম জনাব যে চৰকাৰখনৰ ভাল দুটা কাম মই কি কৰিম মোক সদায় মানুহৰ বা জনগণৰ আশীৰ্বাদ লাগে যাতে আজীৱন সাহিত্যৰ সেৱা কৰি আৰু এই মানুহ নামৰ মানৱ প্ৰেমত যাতে সদায় নিজৰ সন্তানক যেনেকৈ মৰম কৰিছিলোঁ ঠিক তেনেকৈ সমাজখনকো যাতে মৰম চেনেহৰ মাজত আৱদ্ধ ৰাখি আজীৱন যাতে মই সাহিত্যৰ সেৱা কৰি যাব পাৰোঁ তাৰ কাৰণেই মোৰ এই কামটো বাকী আছে তাত বাহিৰে মই একো নিবিচাৰোঁ ধন সম্পত্তি আভিজাত্য মোক একো নালাগে মই আজি সাধাৰণভাৱেই চলিছোঁ সাধাৰণভাৱেই থাকি মোৰ আজি ল'ৰা মুখ্যমন্ত্ৰী হ'লেও মই সেই মুখ্যমন্ত্ৰীত্বৰ প্ৰভাৱ মোৰ নিজৰ ব্যক্তিগত জীৱনত মই প্ৰতিফলিত হ'ব দিয়া নাই মই সদায় সমাজৰ এগৰাকী সাধাৰণ মহিলা মাতৃ হিচাপে মই মোৰ জীয়াই থাকিব বিচাৰোঁ সকলোৱে যেন মা বুলি মাতে সকলোৱে যেন মই মাতৃস্নেহ পুত্ৰ স্নেহৰ মাজত আৱদ্ধ হৈ থাকিব পাৰোঁ এই কামনাটোৱে এই দুটা বস্তু সাহিত্য সেৱা আৰু সকলোৰে মনত যাতে মাতৃৰ প্ৰতি শ্ৰদ্ধাশীলতা আৰু মাতৃ আৰু পুত্ৰৰ স্নেহেৰে যাতে জীৱনটো অতিবাহিত কৰিব পাৰোঁ এই দুটা উদ্দেশ্য সাধন হ'লে মোৰ জীৱনৰ সাধন মুখ্যমন্ত্ৰীৰ আগৰ সময়ছাত চাগে খুব বহুবাৰ লগ পোৱা পুৱি হৈছিল পুত্ৰৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে কিন্তু যদি ব্যস্ততা বাঢ়িল এতিয়া মুখ্যমন্ত্ৰী খুব কম সময় হৈছে নেকি এতিয়া যোগাযোগৰ আপোনালোকৰ নে লগ পাই আছে নহয় লগ পাই আমি সদায় কাগজে পত্ৰই কথাই মাধ্যমৰ দ্বাৰা আমি সদায় লগ লাগি আছোঁ কিন্তু ঘৰত এজন মুখ্যমন্ত্ৰীয়ে সমগ্ৰ অসম তথা ভাৰতবৰ্ষৰ কাম কৰি ঘৰত মা দেউতা ভাই ভগিনীৰ খবৰ ল'বলৈ 1 ছেকেণ্ড সময় নাই তাৰ কাৰণে আমি বেয়া নাপাওঁ তাক আমি সদায়েই ৰাজনীতিত নামাৰ সময়তে কৈছোঁ যে মোৰ 5টা ল'ৰাৰ 1টা ল'ৰাক মই সমাজৰ কাম কৰিব লাগিছোঁ গতিকে সেই আক্ষেপটো এতিয়া আমি নকৰোঁ গতিকে আমি সমাজৰ কাম কৰিব দিছোঁ ৰাইজৰ কাম কৰিব দিছোঁ আমাক নিবিচাৰালেও আমি কোনো তাৰ ওপৰত কোনো হেৰি ভাৱ নাৰাখোঁ সমাজৰ কাম ভালকৈ কৰক এই মোৰ আনন্দ এইখিনিয়ে যে তেনেকৈ লগ কেনেকৈ পাম লগ পোৱাটো অসম্ভৱ অসম্ভৱ আমি জানো ৰাজনীতি কি বস্তু গতিকে তাক লগ পোৱাৰ কাৰণে আশা কৰি থাকিলে আমাৰ এইটো বিফল আশা হ'ব গতিকে আমি আশাই নকৰোঁ এয়া গতিকে তাক ভগৱানে মংগল কৰক যে ৰাইজৰ কাম কৰক দেশৰ কাম কৰক এইটোৱে মাতৃ হৃদয় উপস্থিত কৰিব আনন্দ গতিকে এইখিনিকেই কামনা কৰোঁ ধন্যবাদ